तो रुको जरा, सबर करो। মুক্তচিনি পাইছেগে মই মানে আপুনি মানে আপুনি চিন্নাও পৰি মই ফেমাস লৰ নহয় তো আজি অকমান কামৰ কাৰণে ওলাই গৈছিলোঁ আৰু আৰু গাড়ীখন অকমান মডিফাই কৰিবলৈ কাৰণে এটো ওলোৱা পিছতে ইয়াত আমাৰ মাজত আছে মনোজ আছে আব্দুল আছে এই বিশাল আকাশ ভাইটি এয়া বিশাল আৰু এয়া আকাশ আকাশক তো চিনি পাইছেগে মোৰ হেৰি মেৰি ক্রিসমাস ব্লগত ওলাইছিলে মানে মেৰি ক্রিসমাস ব্লগ তো ইয়াতে আমি এনে আহিছিলোঁ আৰু খাই চাই আছোঁ তো এয়া এহেতৰ অকমান খোৱা মেলা হৈছে আৰু মই ভিডিঅটো এফএলইউ কৰিছিলোঁ এই ক্রিসমাস টাইমত এখনে হয় রেনবো চাওক মানুহ চানু তেনেকুৱা নাই আৰু খালিয়ে আছে এফএলইউ চাই চাই কেমন ধুনীয়া আছে এইটা এইটা ফরেনার বহি আছে রে এইটো ফরেনার বহি আছে যাবা নেকি কথা পাতিবা কি কৰা আকাশ যাবা নেকি বলা কথা পাতিব এনে সুধু আৰু অসমত কেনে গালি বলা বলা এরা উড়া বলা কি কৰা যাবা মতে একৰে দি জানা এ গালিলি নিদি আৰু হেইটো মৰম মৰম বলা এনে হুদু আৰু ন অসমত কেনে গালিছে আহি কিনে হিচাপে হুদু আৰু বলা বলা উঠু আৰু বলা আহা আৰু বলা আহা সুযোগ দিও হেতো অকমান আহি কেনে গালিছে এনে হুদিম নেকি কোৱা বলা বলা এ সিনে কি হুৱা কপা আইছে কি নাই বলা কি যা তো লগত বুনো বহিব বলা আৰু বহিব Hello guys. Hello. Sorry to interview. How are you? Hi, I am Amir. I'm Julius. Chris. Chris. Yeah. Hey. Hello. Yeah. So, how are you feeling in Assam? Good. I like it here. Doing well, yeah. Nice. Yeah. How's the weather? People are very friendly. Yes. How the behavior of people in Assam? Pretty good. I haven't seen any problems. Very nice here. I like it. You're liking the weather of Assam? Pardon? I'm sorry. Liking the weather of Assam? Oh, the weather. This is the weather. This is good. It's pretty chilly for me. Today is a little foggy though. It's in Texas. Yeah. So today, right? This is where I'm from. South of the U.S. Where you are from? Oh, this is. This would be like a perfect climate all year round. I like this weather. I'm a YouTuber. That's why I'm filming. I like the warmer. I hope you guys are just supporting me his YouTube channel. He's a new beginner. Okay. Amit, the coat that you're wearing, yes, I would wear that in minus 20. Yeah, for sure. And here it's what, plus 6, plus 8? What's the temperature? Price temperature now? Temperature. Yeah. It's about 16 right now. Right now, Long live Assam. Yeah. Long live Assam. Long live Assam. But we will try to pronounce it in Assamese, our own mother tongue. সো আমি এতিয়া যাওঁ আৰু এওঁলোকক ইমান কামৰ দি নাথাকোঁ বেলেগৰ মাজত সোমাই লাভ নাই তো এওঁলোকে কিবা এটা ক'ব লাগিছে আপোনালোকে শুনি লওক মজা আয়া আপোনালোকে ৰিয়েকচনটো চালেই চাগে ফৰেনাৰকেইটা তো ভাল লাগিলে তেওঁলোকৰ কথা পাতি কিনে কথা চথা পাতিলোঁ এতিয়া আমি যাওঁ আৰু বজাৰ তাৰপৰা আৰু ইনষ্টেণ্ট ব্লগ হৈ গ'ল কিন্তু আমি ইয়াত আহিছিলোঁ ৰেইনব' ৰিচত কেলৈ গম পায় খাবলৈ নহয় বেলেগ এটা কাৰণে কেলৈ কোৱাচোন কেলৈ আমাৰ মনোজ ভাইৰ হাগা লাগিছিলে ক'ত গ'ল মনোজ ভাই ইয়াৰ হাগিব লাগিছিলে সেইটো কাৰণে আমি আহিছিলোঁ এফালে পাহৰি গৈছিলোঁ সি কৈছে ব'লক অকণ মানে হাগি লওঁ আৰু বহুত জোৰ হাগিব লাগি আছে মানে কিবা আছে নেকি তোমাৰ হাগিব গ'লে তাহাৰ আমি খালোঁ খাই বৈ পটককৈ ব্লগটো বনি গ'ল আৰু তো সেইটোৱে আপোনালোকে চাই কিনে কেনেকুৱা লাগিলে ক'ব বেয়া লাগিলে ভাল লাগিলে যিও লাগিলে অকণমান ছাপৰ্ট কৰক আৰু তো সামনি সংগীতটো মাৰি দিছোঁ থেংক ইউ যোৱা যোৱা